নমস্কাৰ, কেমন অকাল ছায়া লাইফষ্টাইল আপোনাক স্বাগতম জনাইছোঁ। আৰু আজি এটা লোনৰ ওপৰত ভিডিঅ' বনাব ওলাইছোঁ। আৰু আপোনালোকে যোৱা ভিডিঅ'টো চাইছে যদি গমেই পাইছে যে চিভিল স্ক'ৰ আপোনালোকৰ কিমান ইম্পৰ্টেঞ্চ হয় লোন লোৱাৰ ক্ষেত্ৰত। আৰু আপোনালোকে লোন ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কিছুমান মানে গুৰুত্বপূৰ্ণ কথা, যেনে কিছুমানৰ চৰকাৰৰ আঁচনি থাকে, সেইবিলাক আমি গম নোপোৱাৰ কাৰণে মানে ৰৈ থাকে, আৰু আমাৰ বেংকৰ লগত আমাৰ ৰিলেশ্যনটো মানে ভাল নোহোৱাৰ কাৰণে আমাৰ লোন পোৱাত অসুবিধা হয়। তো সেইকাৰণে আপোনালোকে পাৰিলে লোন লোৱাৰ আগতে আপোনালোকে কিছুমান ৰিলেশ্যন, যেনেকৈ আপোনাৰ চিভিল স্ক'ৰটো ভাল হ'ব লাগে, 700ৰ ওপৰত থাকিব লাগিব, আৰু সেইটো কেনেকৈ আপোনালোকে ইনক্ৰিজ কৰে মানে বঢ়াব পাৰে, তাতে আপোনালোকে ইউটিউবত চাৰ্চ কৰিলেও পাই যাব। মই তাৰ যদি কাৰণে ভিডিঅ' বনাব লাগে তেতিয়াহ'লে ময়ো বনাই দিব পাৰিম। তো আপোনালোকে সেই চিভিল স্ক'ৰটো ইনক্ৰিজ কৰিব লাগিব, আৰু বেংকৰ লগত আপোনাৰ মানে ৰিলেশ্যনটো ভাল হ'ব লাগিব। আমি তিনিদিনীয়া প্ৰশিক্ষণত মানে মিৰ্জা, যেতিয়া মই 3 দিন NLMৰ অধীনত 3 দিনীয়া প্ৰশিক্ষণ কৰিছিলোঁ, আৰু আমাৰ যোনজন কামৰূপ জিলাৰ মানে লোন চাব মানে যোনটো আমাৰ স্কীমৰ আণ্ডাৰত মানে এটা ডক্টৰ চাব আছে এগ্ৰিকালচাৰৰ, তো DBO হয়, তো তেখেতে কৈছিল যে আপোনালোকে লোন লোৱাৰ আগতে বেংকৰ লগত সম্পৰ্কটো ভাল বনাওক, তেতিয়াহ'লে আপোনালোকে লোন মানে নিশ্চয় পাব। কাৰণ বেংকৰ লগত যেতিয়া আপোনাৰ ৰিলেশ্যনটো ভাল হ'ব, তেতিয়া বেংকেও লোন দিবৰ কাৰণে আপোনালোকক কোনো মানে প্ৰব্লেম নহয়। তো সেইকাৰণে আপোনালোকে আগতে যদি লোন লৈছে সময়মতে মাৰিব লাগিব, বা আপোনাৰ চিভিল স্ক'ৰটো কেনেকৈ ইনক্ৰিজ কৰিব লাগিব, আপুনি বেংকত RD খুলিব লাগিব, ট্ৰেঞ্জেকশ্যন হ'ব লাগিব মাহে মাহে, তো সেইবিলাক যেতিয়া আপোনাৰ বেংকৰ লগত ভাল সম্পৰ্ক থাকে তেতিয়াহ'লে আপুনি লোনটো সহজতে পাব। আৰু আজি এই ভিডিঅ'টোত মানে KCC লোন আৰু এইটো লোনৰ বিষয়ে ক'ব ওলাইছোঁ, যাতে মানে কিষাণ ক্ৰেডিট কাৰ্ড। তো এইটো আগতে বেছিভাগ মানে কৃষি শস্য মানে যেনেকৈ ধান বা যিকোনো শস্য খেতি কৰোঁতে মানে এই লোনটো দিয়া হৈছিল, কিন্তু এতিয়া বৰ্তমান পশুপালনৰ কাৰণেও এই লোনটো দিয়া হৈছে। আৰু এই লোনটো বৰ্তমান মাৰ্চ 31লৈকে আপোনাৰ লাষ্ট ডেট আছে এপ্লাই কৰাৰ কাৰণে। তো এতিয়াও সময় আছে, আপোনালোকে যদি KCC লোন ল'ব খোজে তো আপোনালোকে বেংকৰ লগত যোগাযোগ কৰিব পাৰে। তো সাধাৰণতে এই লোনটো কি কি পশুপালন কৰিলে আপোনালোকে পাব, এই 5টা পশুপালন কৰিব লাগিব, যেনে ধৰক আপোনাৰ কাউ ফাৰ্মিঙৰ কাৰণে পাব, বা পিগ ফাৰ্মিঙৰ পাব, বা চিকেন ব্ৰইলাৰ বা কণী উৎপাদনৰ কাৰণে আপুনি KCC লোন পাব, আৰু আপুনি হাঁহ পালনৰ কাৰণে পাব, আৰু মাছ পালনৰ কাৰণে পাব। তো এই 5টা বস্তুৰ কাৰণে আপোনালোকে এই KCC লোনটো পাব। আৰু আপোনালোকে মিনিমাম 10,000ৰ পৰা মানে 20,000ৰ পৰা আপুনি 1,60,000লৈকে ইয়াৰ লিমিটেশ্যন থাকে প্ৰথম বছৰত, আৰু যদি আপুনি সময়মতে ঘূৰাই দিয়ে তেতিয়াহ'লে আপোনাৰ লিমিটেশ্যনটো বছৰে বছৰে বাঢ়ি থাকে। তো এইটো লোৱাৰ কাৰণে আপোনাৰ কিছুমান ৰেগুলেশ্যন থাকে, যেনেকৈ আপোনাৰ ফাৰ্ম থাকিব লাগিব প্ৰথম অৱস্থাত। আপোনাৰ মেইন আপুনি এজন পালক, যদি আপোনাৰ গৰু আছে বা মুৰ্গী আছে, হাঁহ আছে, মাছ আছে, পুখুৰী বা গাহৰি ফাৰ্ম আছে, তেতিয়াহ'লে আপোনাৰ ফাৰ্ম থাকিব লাগিব। সেইটো এটা নম্বৰ 1 এলিজিবিলিটি মানে আপোনাৰ থাকিব লাগিব। আৰু মেক্সিমাম আপুনি 1,60,000লৈকে এই লোনটো প্ৰথম বছৰত পাব। আৰু 1 বছৰৰ ডিউৰেশ্যনটো আপোনাৰ 1 বছৰত হ'ব, আৰু ইয়াৰে লোন অফ ইণ্টাৰেষ্ট ৰেট মানে 7% হয়। আৰু যদিহে আপুনি 1 বছৰত মানে গোটেইখিনি ৰিটাৰ্ণ কৰি দিয়ে পইচা, তেতিয়াহ'লে আপোনাৰ 4% মানে আমাৰ ইণ্ডিয়া গভৰ্ণমেণ্টে দিব, আৰু 3% আমাৰ ৰাজ্য চৰকাৰে দিব। তো এই আপোনাৰ ইণ্টাৰেষ্ট ফ্ৰী হৈ যাব। তো আপুনি 1 বছৰৰ ভিতৰত গোটেইখিনি পইচা ঘূৰাই দিব লাগিব, তেতিয়া আপোনাৰ ইণ্টাৰেষ্ট ফ্ৰী হৈ যাব। তো এইটো ইয়াতে EMI নাথাকে, আৰু এই লোনটোত মানে কি হয়, EMI দিব নালাগে। আপুনি বছৰৰ ভিতৰত মানে গোটেইখিনি আপুনি যিখিনি লোন লয় সেইখিনি আপুনি ক্লিয়াৰ কৰি দিব লাগিব, আৰু যদি আপুনি সময়মতে ঘূৰাই দিয়ে তো সেইটো আপোনাৰ ইণ্টাৰেষ্ট ৰেটটো ছাবচিডি পাই যাব, আৰু ইয়াতে কোনো ধৰণৰ ছাবচিডি নাথাকে। আৰু আপোনালোকে এইটো এই লোনটো যেতিয়া আপোনালোকে চেঞ্চন হ'ব, তো এইখন আপুনি কাৰ্ড পাব, সেই কাৰ্ডখনৰ জৰিয়তে আপুনি সেই একাউণ্টত মানে KCC একাউণ্টত আপোনাৰ পইচাটো সোমাই যাব, মানে ক্ৰেডিট বেলেঞ্চ হৈ যাব, আৰু তাৰ পৰা আপুনি আপোনাৰ আৱশ্যক অনুসৰি মানে পইচাটো ওলাই থাকিব পাৰিব। আৰু যদি আপুনি 1,60,000 ল'লে, তাৰ পৰা ধৰি আপুনি 60,000 ওলাইছে, বাকীখিনি আপোনাৰ বেলেঞ্চ থাকি যাব, আৰু যেতিয়া আপুনি পইচা নিজৰ হাতত আহে তেতিয়া আপুনি জমা কৰি দিব পাৰিব, বা 1 বছৰৰ ভিতৰত আপুনি গোটেইখিনি পইচা ঘূৰাই দিব লাগিব। আৰু এটা এলিজিবিলিটি আছে, আপোনাৰ চিভিল স্ক'ৰ, মই যোৱা ভিডিঅ'টো কৈছিলোঁ আপোনাক যে চিভিল স্ক'ৰ আপোনাৰ 700ৰ ওপৰত থাকিব লাগিব, তেতিয়াহে আপুনি এই লোনৰ কাৰণে এলিজিবিলিটি হ'ব। তো সেইকাৰণে আপুনি চিভিল স্ক'ৰটো ইনক্ৰিজ কৰাৰ কাৰণে চেষ্টা কৰিব।
আৰু ইয়াতে ডকুমেণ্টেশ্যন কি কি লাগে, যেনেকৈ আপোনাৰ ভোটাৰ আই ডি কাৰ্ডখন লাগিব, পান কাৰ্ডখন লাগিব আপোনাৰ, তাৰপিছত আধাৰ কাৰ্ড লাগিব আপোনাৰ, আৰু বেংক পাছবুক, আপোনাৰ একাউণ্ট থাকিব লাগিব সেইটো বেংকত, তাৰপিছত ফটো 2 কপি লাগিব আপোনাক, আৰু লেন ডকুমেণ্ট, যে মাটিৰ খাজানা দিয়া ৰচিদ, বা আপোনাৰ ঘৰৰ হ'লেও হ'ব বা ফাৰ্ম লোকেশ্যনৰ হ'লেও হ'ব। তো আপুনি মানে লেন যোনটো খাজানা দিয়া কাগজখন লোৱা হয়, আমাক ডক্টৰজনে শিকাইছিল যে আপুনি অসমৰ বাসিন্দা হয়নে নহয় তাৰ ওপৰত আপুনি মানে সেই আপোনাৰ মাটি আছে নে কি নাই নিজৰ নামত বা আপোনাৰ মা দেউতাৰ নামত, তো আপোনাৰ যিকোনো মাটি থাকিব লাগিব। তো আপুনি তাৰে খাজানা দিয়া কাগজ এখন ফটোষ্টেট কৰি দিব লাগিব। তাৰপিছত আপোনাৰ আহিল কি বুলি কয় প্ৰজেক্ট ৰিপৰ্ট। তো আপুনি যদি গাহৰি কেইটা পুহিব তাৰ কাৰণে এখন ভেটেনেৰি বিভাগৰ ডক্তৰৰ পৰা প্ৰজেক্ট ৰিপৰ্ট বনাব লাগিব। তাতে আপোনাৰ যিখিনি এমাউণ্ট আপুনি ল'ব বিচাৰিছে, তো সেই এমাউণ্টটোৰ হিচাপত এটা প্ৰজেক্ট ৰিপৰ্ট বনাই দিয়া হ'ব। তো সেইটো আপুনি ভেটেনেৰি ডক্তৰৰ ওচৰত গ'লে সেইখিনি আপোনাক বনাই দিব। তো সেইটো আপুনি বনাই ল'ব লাগিব। তো এইখিনি ডকুমেণ্ট বহুত কম ডকুমেণ্ট হয়, এইখিনি আপোনাৰ সহজতে। আৰু এখন ট্ৰেইনিং চাৰ্টিফিকেট লাগিব, যিকোনো ইনষ্টিটিউট বা আপুনি প্ৰাইভেটকে কৰিছে চৰকাৰীকে কৰিছে সেইখন আপুনি ট্ৰেইনিং চাৰ্টিফিকেটখন লাগিব এখন। আৰু আপোনাৰ ফটো লাগিব, যিখিনি আপুনি লেণ্ড য'ত আপুনি ফাৰ্মখন বনাব খুজিছে, তো সেইখিনি আপোনালোকে বেংকত গৈ আলোচনা কৰিলে গোটেইখিনি আপোনাক কৈ দিব। আৰু যদি আপুনি আমাৰ কামৰূপ জিলাৰ যিখিনি যিজন ডক্টৰে আমাক শিকাইছিল ডক্টৰ হেমন্ত কুমাৰ ডেকা, তো তেখেতৰ মোবাইল নম্বৰটো যদি আপোনাক লাগে মোক পাৰ্চনেলি হোৱাটছআপ কৰিলে হ'ল বা কথা পাতিলে হ'ল, মই আপোনাক দি দিব পাৰিম। তো এইখিনিয়ে মানে KCC লোনৰ ওপৰত ক'বলগা আছিল। আপোনালোকে KCC লোন লৈও মানে গাহৰি পালনৰ ক্ষেত্ৰত আপুনি KCC লোন ল'ব পাৰে, আৰু KCC লোন লৈ আপুনি মানে এতিয়া বৰ্তমান যিখিনি আপোনাৰ অসুবিধা হৈ আছে দানাৰ ক্ষেত্ৰত বা আপুনি পুহি পালন কৰিব পৰা নাই, তো সেই লোনটো ল'লে আপোনাৰ বহুতখিনি সুবিধা হ'ব বুলি ভাবোঁ। কাৰণ বৰ্তমান সময়ত আপুনি ধৈৰ্য ধৰিয়ে আগুৱাই যাব লাগিব, কাৰণ যিখিনি চিটুৱেশ্যনত আমি ফাৰ্ম খুলিছিলোঁ যোৱা বছৰ, এতিয়া যিখিনি পোৱালি উৎপাদন হৈ আছে সেইখিনি বিক্ৰী নাই, সেইকাৰণে মানে আপুনি ৰাখিব লাগিব, ৰাখিলে আপোনাৰ ভৱিষ্যতে বিক্ৰী হ'ব। তো সেইকাৰণে আপুনি ৰখাৰ কাৰণে আপোনাক পইচা লাগিব। তো পইচাখিনি যদি আপুনি লোন হিচাপে চৰকাৰৰ পৰা সহায় পায় বা বেংকৰ পৰা আপুনি লয়, তেতিয়াহ'লে আপোনাৰ ফাৰ্মখন মানে আগুৱাই লৈ যোৱাত সুবিধা হ'ব। আৰু ছাবচিডি লোনৰ বিষয়ে আপোনালোকে ভিডিঅ'ত মানে কমেণ্ট কৰি জনাইছিল যে ছাবচিডি লোনৰ বিষয়ে ভিডিঅ' বনাব, তো তাৰ ওপৰতো মই ভিডিঅ' বনাম। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি KCC লোনৰ ওপৰত যদি আপোনালোকে কিবা সুধিব লগা থাকে কমেণ্ট কৰি সুধিব, আৰু মই আগৰ ভিডিঅ'ত মানে আপোনালোকক উত্তৰ দিবলৈ চেষ্টা কৰিম বা উত্তৰ দিমেই মই। তো আপোনালোকে ট্ৰেইনিঙৰ ভিডিঅ'টোও চাইছে, তো সেইটো ভিডিঅ' আপোনালোকে শ্বেয়াৰ কৰক, বেছি সময় নাই, এতিয়া 25 ফেব্ৰুৱাৰী লাষ্ট ডেট হয়। তো সেইকাৰণে যদি আপুনি পাৰে ট্ৰেইনিং লোৱাৰ চেষ্টা কৰক। আৰু শেষলৈকে সবকে ধন্যবাদ।